दर्शक एक डांगर खबर आए यह मुहूर्त आरक्षीर हाथ जो धन गुजि निदे तेन कारबंदी हो चुका कैदीक आपुनी लग नारे आत्मये लग नारे यार दुश टका नह पाँच एहजार टका आरक्षीर हाथ गुजि दिले कैदीक लग पार किसान एक्सक्लूसिव दृश्य आज प्रथम आज गोवालपारा एयर कुकुराझार जेलर दृश्यांश और एनेदरे आरक्षीर हाथ टका गुजि दिले आत्मयक जेलर भर जिस कैदी आसे कैदीक लग पार इतना एनेदरे धन घटात लागि पड़िछे आरक्षी प्रशासन इतना धन घटात लागि पड़ा देखिबले पोवा गैछे एकांश आरक्षीये इतना एनेदरे रमरमिहा बेहा चलवा देखिबले पोवा गैछे एनेदरे पकेटर परा धन उलियाय दिब लागिब आरक्षीक तार पाछते आरक्षीये अपना आत्मीय जो जेल आज जीत अवैध हजार हजार स्वामी ग्रेप्तार करे तार पाछते एने दृश्य प्रथम गोवालपारा गोवालपारा आरक्षी विरुद्ध एक गुरुतर अभियोग उत्थापन हो दालाल लगवा जेलर बाहर दालाल नियोग दुश टको घुस विचरा और यह दृश्यांश कुकराझार कुकराझार जेलर बाहर दृश्य ए मानी बेगर पकेटर पर पाँच टका एहजार टका उलियाय आरक्षी हाथ धन गुजि दी तार पाछते एया मानी बेग एया पैसा उलिया आसे धन गुजि दिलेहे आपनार जदि आत्मीय अवैध स्वामी नाम जीतु हजार हजार लोक ग्रेप्तार करा लग एने घटना ए प्रथम नए गोवालपारा एने गुरुतर अभियोग उत्थापन किसान एक्सक्लूसिव दृश्यांश देखा कुकुराझार जेलर दृश्यांश एने आरक्षी प्रशासन एरक्षर जिस लोक आरक्षर लोक ए आत्मीय लग से पकेटर पर धन उलियबा धन उलिये दी लगे जो धन निदे आरक्षीये आपनर जो कत्मय अवैध स्वामी हजार हजार लोक बंदी कर दी बंदी जी आरक्षीये आपुनी लग से आरक्षी आपनर लग निदे इतना एने बेपार नामी पड़ा देखने पा गई है एकांश आरक्षी जिस लोक आसे विषया आने बेपार नामी पड़ा देखने पा गई है एने घटना ए प्रथम नया कुकुराझार जेलर एक्सक्लूसिव दृश्यांश जेल इतना स्थान नोहुआ हजार हजार यह पर्यत दुहजार पाँच आठाईसगढ़ अवैध स्वामी आरक्षी जेल आरक्षी जालत पड़े जार बे विभिन्न स्थान स्थानान्तर करा जार एने सुविधा सुविधा उठा पर एनेदरे इतना धन दीलिया धन दी लै पे गई से पाँच टका हजार टका हाथ गुजि दीलिया तार पाछते देखने पा गई है आपनर आत्मीय जो जेल आसे आपुनी न्यूज रूम न्यूज रूम आसे नाजिर आहमेद आज न्यूज रूम नाजिर आहमेदर सहित पुनपटिया के संयुक्त हम नाजिर आहमेदर ऊर आज नाजिर आपुनी जीतु यार एने घटना ए प्रथम नह यार पूर्वे गोवालपारा तो एने घटना यार कुकुराझार इतना आरक्षी प्रशासने जी तो हजार हजार लोक धरव पारिसे आरक्षी ग्रेप्तार करिसे तारे सुविधा लैसे निकि एकांश लोके एने प्रश्न उत्थापन से पुनः संयोग स्थापन करने चेस्ा कर नाजिर आहमेद आज आम न्यूज रूम कुकराझार खबर जाना कुकराझार इतना आरक्षी हाथ पाँच एहजार टका गुजि दी लगे जिस आत्मीय आत्मीय कारागार बंदी हाथ पैसा गुजि दिले आपुनी लग पार नाजिर आहमेद आम अपना ऊर पुनर आ जदि स्वामी कारागार बंदी हुए दुश टका जो
পিতৃ বন্দী হৈ আছে তেতিয়াহলে আৰু 200 টকা 400 টকা যদি এগৰাকী মহিলাই লক কৰিবলৈ যায় তেতিয়াহলে 400 টকা যদি দুগৰাকী যায় তেতিয়াহলে 800 টকা এক কথা কবলৈ গলে কাৰাগাৰৰ সন্মুখতে এখন বজাৰ কাৰাগাৰৰ গেটতে কাউণ্টাৰ বহুৱাইছে গোৱালপাৰাত এই ঘটনা ঘটাৰ পিছতে আমি দৰ্শকক দেখুৱাইছিলো গোটেই সবিশেষ আমি সবিস্তাৰে প্ৰকাশ কৰিছিলো তাৰ পাছত গোৱালপাৰাৰ ঘটনাক লৈ এতিয়ালৈকে কোনো তদন্ত ঘোষণা হোৱা নাই এই ঘটনাৰ পিছত কোনো ব্যৱস্থা লোৱা হোৱা নাই কিন্তু সেই সময়তে আন এটা ঘটনা পোহৰলৈ আহিছে যিটো ঘটনা সংঘটিত হৈছে কোকৰাঝাৰত আপুনি ইতিমধ্যে দেখুৱাইছে ভিডিঅ'লত আমি সকলো দেখুৱাইছো গোৱালপাৰাতকৈ কোকৰাঝাৰৰ ঘটনা আৰু অলপ ওপৰত গোৱালপাৰাত 200 টকা আছিল ইয়াত 500 টকা গোৱালপাৰাত দুজন হ'লে 400 টকা ইয়াত দুজন হ'লে 1000 টকা মুখ্যমন্ত্রী ডাঙৰিয়া বৰ্তমান ত্ৰিপুৰাত নিৰ্বাচনী প্ৰচাৰত ব্যস্ত হৈছে কিন্তু অসমত এবৰ হৈছে হাজাৰ হাজাৰ স্বামীক গ্ৰেপ্তাৰ কৰা হল বাল্য বিবাহৰ অভিযোগত স্বামীসকলক গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিছে মিশ্ৰিত প্ৰতিক্ৰিয়া আহিছে অসমবাসীৰ পৰা অধিকাংশ লোকে প্ৰশংসা কৰিছে এই ঘটনাটোক যে বাল্য বিবাহ বৰ্তমান সমাজৰ কাৰণে অসমৰ কাৰণে ব্যাধিস্বৰূপ বাল্য বিবাহ বন্ধ হ'ব লাগে বাল্য বিবাহে সমাজক ধ্বংস কৰিছে বাল্য বিবাহে জীৱন ধ্বংস কৰিছে কিন্তু এই ধৰণে জানো হয় বহুতে অভিযোগ কৰিছে যে মুখ্যমন্ত্ৰীয়ে হোমৱৰ্ক নকৰে হোমৱৰ্ক নকৰাকৈ তেওঁ ৰাতি যি সপোনত দেখে পিছদিনাখন সেয়া কাৰ্যকৰী কৰে তেনেকুৱাই হৈছে হাজাৰ হাজাৰ স্বামীক গ্ৰেপ্তাৰ কৰা হ'ল জেল হাজতলৈ প্ৰেৰণ কৰা হ'ল আৰু এটা কথা মই বাৰে বাৰে উল্লেখ কৰি আছোঁ যিসকল লোকক গ্ৰেপ্তাৰ কৰা হৈছে তেওঁলোক আই এ এছ আই পি এছ অফিচাৰ নহয় তেওঁলোক এ চি এছ আই পি এছ অফিচাৰ নহয় তেওঁলোক খাতি খোৱা লোক কোনোবাই ঠেলা চলায় কোনোবাই ৰিক্সা চলায় কোনোবাই দোকান দিয়ে তেনেদৰে কাম কৰি খাই থকা লোক আৰু তেওঁলোকক হঠাৎ নিশাৰ ভাগত আৰক্ষী আহিছে গ্ৰেপ্তাৰ কৰি লৈ গৈছে পুৱা খোৱা পাতিৰ পৰা তেওঁলোকক গ্ৰেপ্তাৰ কৰি লৈ গৈছে স্বাভাৱিকতে হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে আমি ইতিমধ্যে দৰ্শকক দেখুৱাইছোঁ বহুতে জীৱন শেষ কৰিছে বহুতে ভিক্ষাবৃত্তিত নামিবলগীয়া হৈছে পিতৃৰ হাহাকাৰ মাতৃৰ হাহাকাৰ কাৰোবাৰ তিনিবছৰীয়া সন্তান আছে কোনোবা নমহীয়া গৰ্ভৱতী তাৰ পাছতো কোনো চিন্তা চৰ্চা নকৰাকৈ অসম আৰক্ষীয়ে অসম চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে সেইখিনিলৈকে ঠিক আছে এটা বিচাৰ প্ৰক্ৰিয়াৰ মাজেৰে তেওঁলোকে ন্যায় পাব তেওঁলোকে যদি শাস্তি পাবলগীয়া থাকে শাস্তি পাব সেইটো এটা বেলেগ এটা বিষয় কিন্তু যিসকল লোকক জেলত বন্দী কৰি ৰখা হৈছে যিসকল লোকক শাস্তি বিহা হৈছে তেওঁলোকক যদি আত্মীয় লগ কৰিবলৈ যায় তেতিয়া তেওঁলোকে উৎকোচ দিব লাগে ঘোচ দিব লাগে 500 টকাৰ পৰা 1000 টকা এতিয়া কথাটো এনেকুৱা হৈছে যে নামনি অসমত জিলাত ঠাইৰ অভাৱ হৈছে নতুনকৈ ঠাই নিৰ্মাণ কৰিবলগীয়া হৈছে একেখন ঠাইত একেখন জিলাতে যিমান মানুহ থাকিব পাৰে তাতকৈ দুগুণ তিনিগুণ মানুহ ভৰাই ৰখা হৈছে কাৰণ ঠাইৰ অভাৱ আৰু যিসকল লোকে কয়দিক লগ কৰিবলৈ গৈছে তেওঁলোকে উৎকোচ দিব লাগে আৰু এটা কথা আমি এতিয়া যিটো দৃশ্য দেখুৱাইছোঁ এক্সক্লুচিভ দৃশ্য ইয়াত জলজল পটপটকৈ গোটেইখিনি ওলাই আছে কিন্তু আৰু এটা কথা মই আপোনাক কৈ দিছোঁ যদি কোনোবা আত্মীয় গৈ কাৰাগাৰৰ ভিতৰত থকা তেওঁলোকৰ স্বামীক লগ কৰিব বিচাৰে পিতৃক লগ কৰিব বিচাৰে তেওঁলোকে প্ৰথমে গেটত 500-1000 টকা যে দিব লাগে সেইটোতো দিব লাগেই তাৰপাছত যদি তেওঁলোকে বিচাৰে যে মই মোৰ স্বামীৰ হাতত 200 টকা এটা গুজি দিওঁ সেই 200 টকাটোৰ পৰা 100 টকা জেলৰে লয় সেই অভিযোগলৈকে আমাৰ হাতত আহি পৰিছে আৰু গোৱালপাৰাৰ গগৈ উপাধিৰ যিজন জেলৰ সেই জেলৰজনৰ বিৰুদ্ধে ইতিমধ্যে প্ৰতিবাদ প্ৰতিক্ৰিয়া আৰম্ভ হৈছে কিন্তু এতিয়ালৈকে প্ৰশাসনে একো ব্যৱস্থা গ্ৰহণ কৰা নাই সেই ঘটনাৰ প্ৰতিক্ৰিয়া মাৰ যোৱাই নাই তাক লৈ মানুহৰ ক্ষোভৰ উদগীৰণ ঘটিয়ে আছে তাৰ মাজতে কোকৰাঝাৰত এই ঘটনাটো সংঘটিত হৈছে মুঠতে এটা আচৰিত ঘটনা আৰক্ষীৰ তৎপৰতাক আমি শলাগ লৈছোঁ আৰক্ষীয়ে ভাল কাম কৰিছে বাল্য বিবাহ ৰোধ কৰিবৰ কাৰণে এই যি পদক্ষেপ লৈছে সেই পদক্ষেপক আমি আদৰণি জনাইছোঁ কিন্তু একে সময়তে যি এই ঘটনা ঘটিছে উৎকোচৰ ঘটনা এয়াতো আইন অমান্য কৰা ঘটনাই এয়াওতো অপৰাধী এই বিষয়টোক লৈ আৰক্ষী সৰব নহয় কিয় এই বিষয়টোক লৈ প্ৰশাসন সৰব নহয় কিয় নীৰৱ কিয় গতিকে স্বাভাৱিকতে এক অপ্ৰীতিকৰ পৰিস্থিতি অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি হৈছে যিটো পূৰ্বে হোৱা নাই হিমন্ত বিশ্ব শৰ্মাৰ আমোলতে এই ঘটনা সংঘটিত হৈছে অস্বাভাৱিক ঘটনা আচৰিত ঘটনা ইয়াৰ পাছত কিন্তু প্ৰতিক্ৰিয়া পাবলৈ মুখ্যমন্ত্ৰী অসমত নাই মুখ্যমন্ত্ৰী ত্ৰিপুৰাত আছে মন্ত্ৰী ত্ৰিপুৰাত আছে গতিকে আপুনি প্ৰতিক্ৰিয়া কাৰ পৰা ল'ব মুঠতে ৰজাই যি সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ ফল প্ৰজাই ভুগিছে স্বাভাৱিক কথা এতিয়া আপুনি এটা কথা লক্ষ্য কৰক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কৈছে যে নো চিম্পেথি কোনো কাৰণত তেওঁ সহানুভূতি নেদেখুৱায় এতিয়া চৌদিশে আপুনি অসমৰ ইমূৰৰ পৰা সিমূৰলৈ উজনিৰ পৰা নামনিলৈ যদি চায় আপুনি কেৱল কান্দোনৰ ৰোলেই পাব বাগৰি বাগৰি কান্দিছে থানাৰ সন্মুখত কান্দিছে মানুহে হাস্পতালৰ সন্মুখত কান্দিবলগীয়া হৈছে তাৰপাছতো এই পৰিৱেশ উৎকোচ দি পেলাই কাৰাগাৰত থকা স্বামীক চাবলগীয়া হৈছে পত্নীয়ে ইয়াতকৈ দুখ লগা খবৰ দুখ লগা কথা আৰু কি হ'ব পাৰে কিন্তু পৰিতাপৰ কথা আমাৰ নেতা মন্ত্ৰী বিজেপি চৰকাৰখনে লাজ নেপায় চন্দনা হয় নাজিৰ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ আকৌ এই প্ৰসংগ উত্থাপন কৰিছোঁ কাৰাগাৰলৈ যদি আপুনি আপোনাৰ স্বামীক লগ কৰিবলৈ গৈছে তেনেহ'লে আপুনি আৰক্ষীৰ হাতত টকা গুজি দিব লাগিব এয়া এক্সক্লুচিভ দৃশ্যাংশ হৈছে কোকৰাঝাৰ জেলৰ পৰা কোকৰাঝাৰ জেলত এতিয়া আৰক্ষীৰ হাতত 500-1000 টকা গুজি দিলেহে আপুনি আপোনাৰ আত্মীয়ক লগ কৰিব পাৰিব অবৈধ স্বামী বিচাৰি হাজাৰ হাজাৰ স্বামী ইতিমধ্যে আটক হৈছে আৰু সেই হাজাৰ হাজাৰ স্বামী ৰাখিবলৈ স্থান নোহোৱা আছে আৰু তাৰে মাজতে একাংশ এনেধৰণৰ সুবিধাবাদী আৰক্ষীয়ে এই যি পৰিস্থিতিৰ সৃষ্টি হৈছে এই পৰিস্থিতিৰ
সুবিধা উঠোৱা পৰিলক্ষিত হৈছে। এই পৰ্যন্ত কিন্তু গোৱালপাৰা পেছত এয়া কুকুৰাজৰৰ খবৰ আহি পৰিছে, এক্সক্লুচিভ দৃশ্যাংশ আহি পৰিছে। আৰু এনেধৰণৰ খবৰ বাৰে বাৰে সম্প্ৰচাৰ হোৱাৰ পাছতো প্ৰশাসনৰ বা এনেধৰণৰ আৰক্ষীৰ বিৰুদ্ধে কিন্তু হিমন্ত চৰকাৰে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা যোৱা নাই। আৰক্ষীয়ে বাল্য বিবাহৰ বিৰোধিতা কৰি অভিযান চলাইছে, ঠিকেই আছে, হাজাৰ হাজাৰ স্বামী গ্ৰেপ্তাৰ কৰিছে, সেয়াও ঠিকেই আছে, কিন্তু তাৰে মাজতে একাংশ যি আৰক্ষী আছে, যি আৰক্ষীয়ে এনেধৰণৰ সুবিধা তেওঁলোকে সুবিধা উঠাই আছে, আত্মীয়সকলে কান্দি কাটি হাইৰাণ কৰিছে, নিজৰ পত্নীসকলে স্বামীক লগ কৰিবলৈ দিন ৰাতি ৰৈ ৰৈ তেওঁলোকক লগ ধৰিব বিচাৰিছে, তেওঁলোকৰ পৰাও আকৌ এনেদৰে ধন খোজাটো, ঘোষ লোৱাটো কিমান গ্ৰহণযোগ্য? হিমন্ত বিশ্ব চৰকাৰে বা হিমন্ত বিশ্ব শৰ্মাই বাৰে বাৰে কৈ উৎকোচ লোৱাৰ বিৰুদ্ধে তেওঁলোকে অভিযান আৰম্ভ কৰিছে, হাজাৰ হাজাৰ দালালক গ্ৰেপ্তাৰ কৰিছে, হাজাৰ হাজাৰ উৎকোচ লোৱা লোকসকলক ইতিমধ্যে CM ভিজিলেঞ্চৰ দলে গ্ৰেপ্তাৰ কৰা দেখিবলৈ পোৱা যায়। হাত দাঙি দিলে গ্ৰেপ্তাৰ হৈ যায় বিভিন্নজন বিষয়া, কিন্তু আৰক্ষীৰ বিৰুদ্ধে এনেধৰণৰ ব্যৱস্থা কেতিয়া গ্ৰহণ কৰিব? বা এতিয়াও এই দৃশ্য চোৱাৰ পাছতো এনেধৰণৰ আৰক্ষীৰ বিৰুদ্ধে ব্যৱস্থা ল'বনে হিমন্ত চৰকাৰে, সেয়াও এক ডাঙৰ প্ৰশ্ন উত্থাপন হৈছে। ভিডিঅ'টো জাষ্ট মই দেখিবলৈ পাইছোঁ আৰু অলৰেডি আমাৰ ADC লেভেলত এটা মেজিষ্ট্ৰিয়েল এনকোৱাৰী দিয়া হৈছে। তেখেত ইতিমধ্যে আগবাঢ়ি গৈছে মেটাৰটো তদন্ত কৰাৰ কাৰণে, আৰু IG প্ৰিজেন্সলৈও কথাটো জনোৱা হৈছে যাতে কমপ্লেইনটো যদি অভিযোগ যদি সত্য পোৱা যায় তেখেতেও বিহিত ব্যৱস্থা ল'ব বুলি আশ্বাসন দিছে। মানে এতিয়া আমি ৰিপৰ্টটো দিয়াৰ পিছত IG প্ৰিজেন্সে কৰিব, তেওঁলোকৰ ষ্টাফ, তো তেওঁলোকে যি হেৰি দিয়ে